আঞ্চলিকতাবাদী যদি অসমৰ জাতীয় যদি সেন্টিমেন্ট হয়তেন এনেধৰণে 2008 চনৰ ৰাজনাথ সিঙে বিগ ডেম এনএছপিচি এটা জলবীমা এই জলবীমা বন্ধ কৰিব লাগে বুলি বিজেপিয়ে অসমৰ এই আঞ্চলিকতাবাদী মানুহ জাতীয় সেন্টিমেন্ট লৈ ইয়াত প্ৰতিবাদ জনাইছিলে আজি কিয় এই বিগ ডেমৰ ওপৰত আপোনালোকে আত্মসমৰ্পণ কৰিছে তাৰ প্ৰত্যুত্তৰ দিয়কচোন আপুনি বিজেপিয়ে আজি কিয় বিগ ডেম এটা জলবীমা এই জলবীমা মোৰ গুণাপুৰ গুণা লক্ষীমপুৰৰ মোৰ গুণাৱতী পৰিয়ালৰ আজি বিগ ডেম 50% 80% কমপ্লিট হওঁতে আজি কিমান এটা ভয়ংকৰ অন্তাকলীলা চলাইছে নেপকো জলবিদ্যুতে কি ভয়ংকৰ অন্তাকলীলা চলাইছে আপোনালোকে যেতিয়া গাদীত নাথাকোতে 2008 চনত এই বিজেপি ৰাজনাথ সিং ডাঙৰীয়া তাত কি আমি ক্ষমতালৈ আহিলে আমি এই বিগ ডেম কেতিয়াও হ'ব দিয়া নহ'ব আজি তাৰিখত কিয় আপোনালোকে যদি আঞ্চলিকতা পাতি যদি অলপ তিল মানুহ যদি দায়বদ্ধতা থকাহেঁতেন আপোনালোকে কিয় আত্মপ্ৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কিয় ইয়াত অসমৰ যিমান বিজেপিৰ সাংসদসকলে এই অংগদৰ মজাত কিয় চিঞৰিব নোৱাৰে এই জলবোমা বন্ধ হ'ব লাগে আপোনালোকে কি ৰাইজৰ নিৰাপত্তাৰ কথা চিন্তা কৰিছে আজি যদি কৈছোঁ এটা কথা স্পষ্ট আজি নিৰ্মল পায়ঙে আমি জাতীয় যুৱ বাহিনী প্ৰৰ পৰা অসমৰ ৰাজ্যক আমি জনাইছোঁ যিদিনাখন ইয়াত প্ৰকৃত আঞ্চলিকতাবাদী আহিব যিদিনাখন ৰাইজৰ দল কি গগৰ নেতৃত্ব যেতিয়া চৰকাৰ গঠন হ'ব ইদিনা জলবোমা আমি অসম যুৱ বাহিনী আমি উৰাই দিয়াব আৰু ভাঙি দিয়াব মই কৈছোঁ আজি তাৰিখত আপোনালোকৰ এই ষ্টুডিঅ'ৰ মজিয়াত কৈছোঁ যিখিনি নহওক আমি প্ৰকৃত এটা আঞ্চলিকতা যে বিশ্বাস আছে এইটো নহয় আমি কিছুমান আপোনালোকে যে বিজেপিৰ যে অলপ আগতে কৈছে আমাৰ আঞ্চলিকতা কিছু অ এইবিলাক কোনো ইচ্ছাচাৰ নাই এওঁলোকৰ হাবেগ অনুভূতি প্ৰকৃত জাতীয় আপুনি কৈছে যে ৰাষ্ট্ৰীয় দল এটা কেতিয়াও আঞ্চলিকতাবাদী হ'ব নোৱাৰে তেওঁলোকে ৰাষ্ট্ৰীয় বিষয়সমূহ বেছি গুৰুত্ব দিয়ে বেছি বেছি গুৰুত্ব পাৱাৰ লাগে অকল আমাৰ অসমৰ কি চাহপাত ইয়াৰ সম্পদ হয় তৈল ক্ষেত্ৰ এওঁলোকে নিয়ে ইয়াত অসমত কিয় আজি কিমান শতাংশ আজি ৰাষ্ট্ৰীয় আমাৰ বান হাইজৰ নামত কিমান আপোনালোকে দিছে সাধাৰণ এটা চেণ্ট্ৰেলৰ কোনোবা বিষয়া এজনক ইয়ালৈ পঠাইছে আমি নামটো নাজানো ইমান এটা ভয়ানক অৱস্থা ইয়াত নৰেন্দ্ৰ মোদী আহিয়ে অকল ইলেকশ্যনত ভাষণ দিব কোটি কোটি টকাৰ ৰাজপুকৰ দন উৰায় আৰু ইমান এটা ভয়ানক সমস্যা এই সমস্যা তেখেতলোকে ইয়াত কবৰ ল'ব হাজৰিকাত নিশ্চয় আপুনি যথেষ্ট গুৰুত্বপূৰ্ণ অভিযোগ উঠা হাজৰিকাত যিটো ক'লে যে কিছুমান সমস্যা এতিয়া নদী বান্ধৰ প্ৰসংগটো এখেতে উদাহৰণ দিছে আপুনি ৰিপ্লাই এটা দিব যে জাতীয় স্বাৰ্থত আঞ্চলিক অসমৰ স্বাৰ্থত আপোনালোকে বিৰোধ কৰিছিল কিন্তু ৰাষ্ট্ৰীয় যিহেতু চৰকাৰ আপোনালোকে সামগ্ৰিক ৰাষ্ট্ৰৰ কথাও ভাবিব লাগিব গতিকে বিজুলী উৎপাদনৰ কথা আছে গতিকে আপোনালোকে সেইটো উত্তৰটো তেখেতে দিব যে এই যে সেইভাবে বিজেপিৰ দলে ৰাষ্ট্ৰীয় দল এটাই বিজেপিৰ আপোনাৰ প্ৰশ্নটো বুজিছো গতিকে বিজেপিৰ দলে ৰাষ্ট্ৰীয় দল এটাই অসমৰ আঞ্চলিক স্বাৰ্থ কেনেকৈ সুৰক্ষিত কৰিব আপুনি উত্তৰটো দিব হাজৰিকা আঞ্চলিক স্বাৰ্থবিলাক আমাৰ ভাৰতীয় জনতা পাৰ্টি যি ৰাজ্য চৰকাৰখন চলি আছে বিভিন্ন গতিধাৰাত কাম কৰি আছে আপোনালোকে নিজে দেখা পাইছে বিভিন্ন বিভিন্ন বিষয়ত যিবিলাক ৰাষ্ট্ৰীয় সমস্যা হওক যি হওক তাত আমাৰ গুৰুত্ব আৰোপ পূৰা কৰি আছে আৰু যি আমাৰ ৰাজ্যৰ দলৰ মুখপাত্ৰ নহয় জেনেৰেল ছেক্ৰেটাৰী মানে নতুনকৈ সংগঠনটো গঠন হৈছে মুখত নামটো মানে ভুল ক্ষমা আপোনালোকৰ সংগঠনটো খালি দীৰ্ঘম্যাদী হওক মই সেইটো বিচাৰিছোঁ আপোনালোকে যিখিনি কথা আজি ষ্টুডিঅ' মজিয়াত কৈছে ভৱিষ্যত দিনত আপোনালোক বিধানসভাত এজন এজন নিৰ্বাচন হৈ হওক মই আপোনালোকলৈ আগতীয়াকৈ মানে শুভেচ্ছা জনাইছোঁ আহক তাৰপিছত আপোনালোকে সমস্যা সমাধান কৰক চৰকাৰত থাকি আৰু চৰকাৰত নথকাকৈ বিভিন্ন সমস্যা ক'ব পাৰি চৰকাৰীত আপোনালোক আহক চৰকাৰী পক্ষত বহক আপোনালোকৰ এজনহে মানে বিধায়ক সন্মানীয় বিধায়ক আছে যিজন আপোনালোকৰ সভাপতি গতিকে আৰু ছাব্বিছত বিভিন্নজন আহক আপোনালোকে তেতিয়া নিজে গম পাব চৰকাৰৰ প্ৰক্ৰিয়াটোত সোমাই চাওক প্ৰথম কথা হ'ল সেইটো আৰু চাওক তেওঁ কৈ আছে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া যদি অসম চৰকাৰে বানপীড়িত ৰাইজৰ লগত কোনো সহায় সহযোগ নকৰিলে হয় আজি মোদী ডাঙৰীয়া তাৰ পৰা চেণ্ট্ৰেলৰ পৰা পঠোৱা বস্তু এছ ডি আৰ এফ ইয়াত ডাইৰেক্ট লাগি আছে এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনী তাত গৈ যাওক ইয়াত কিয় মন্ত্ৰী উপস্থিত হোৱা নাই মন্ত্ৰী কিয় উপস্থিত হোৱা প্ৰধানমন্ত্ৰীগৰাকী অকল অসম প্ৰধানমন্ত্ৰী চেণ্ট্ৰেলৰ কোনোবা মন্ত্ৰী ইয়াত উপস্থিত হৈছে দাদা দাদা শুনক শুনক বানপীড়িত ৰাইজেতো আপোনাক অসমৰ দিয়া নাই অসমৰ এই নেতাবিলাকৰ আপোনালোকৰ থাকে যেতিয়া ফচি যাব তেতিয়া বেলেগ চাইডলৈ টানি লৈ যাব বিলাক বুকু পিন্ধাই কি কথা ক'ব নোৱাৰে ইয়াত অসমৰ মুক্তি হওক আপুনি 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 নমস্কাৰ নকৰিব এইবিলাক নাটক বহুত দেখিছো আপুনি ৰাইজৰ দলৰ নাটক সবেই জানে সমগ্ৰ অসমবাসীয়ে জানে ৰাইজৰ দলত কি নাটক চলে ৰাষ্ট্ৰীয়তাবাদী আপোনালোকৰ মূল সভাপতি গৰাকীয়ে যি নাটকৰ গাদী আপোনাৰ কি কৰিব অসমৰ ৰাষ্ট্ৰীয় এই ভয়ংকৰ জলাঞ্জলি সমস্যাবিলাক মূৰটোৱে কথা ক'ব নোৱাৰে মানে ৰাষ্ট্ৰীয় আপুনি যিটো কৈছে ৰাষ্ট্ৰীয় নেতা এজন কিয় অহা নাই এই মুহূৰ্তত ৰাষ্ট্ৰীয় মানে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কোনো প্ৰতিনিধি কিয় অহা নাই যদিও মুখ্যমন্ত্ৰীয়ে কৰি আছে ঠিক আছে এইটো বেলেগ বিষয় কিন্তু এটা চিম্বলিক কথা আছিল গতিকে সেই প্ৰশ্নটো আপুনি উত্থাপন মুখ্যমন্ত্ৰী হিচাপে নৈতিক দায়িত্ব